হেল্ল' ষ্টুডেণ্টছ, মই ৰিহান আৰু আজি ইতিমধ্যে হৈ যোৱা 2025 চনৰ ছমহীয়া পৰীক্ষাৰ ইংলিছ প্ৰশ্নখন, যিখন ক্লাছ 6ৰ প্ৰশ্ন হয়, সেই প্ৰশ্নখন মই তোমালোকৰ কাৰণে লৈ আহিছোঁ। এখন গভৰ্ণমেণ্ট স্কুলৰ ক্লাছ 6ৰ ইংলিছৰ প্ৰশ্ন হয়। চ' যাৰ এতিয়ালৈকে ছমহীয়াৰ ইংলিছৰ পৰীক্ষা হোৱা নাই, তেওঁলোকে এই কুৱেশ্যন পেপাৰখন চাই প্ৰেক্টিছ কৰিব পাৰিবা। ঠিক আছে, মই তোমালোকক দেখাই দি আছোঁ, তোমালোকে স্ক্ৰীনশ্বট মাৰি লোৱা বা পঢ়ি প্ৰেক্টিছ কৰিব পাৰিবা। ইয়াৰ পৰা বহুত কমন আহিব পাৰে তোমালোকৰ, হ'ব। বাকী এই কুৱেশ্যন পেপাৰখনৰ যদি উত্তৰ লাগে তেন্তে মোক কমেণ্ট কৰা উত্তৰ বুলি, মই উত্তৰ দিম, আৰু উত্তৰ দিলে মই ডেছক্ৰিপশ্যনত লিংক দি দিম তোমালোকক। ঠিক আছে, তোমালোকে তাৰপৰা গৈ চাব পাৰিবা। যদি বেছি কমেণ্ট আহে তেতিয়াহে মই উত্তৰৰ ভিডিঅ' বনাম। ঠিক আছে, চলিউশ্যনৰ ভিডিঅ' বনাম। তোমালোকক যদি এই কুৱেশ্যন পেপাৰখনৰ PDF লাগে তেন্তে মোক PDF বুলি কমেণ্ট কৰা আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰি ডাইৰেক্ট মেছেজ কৰা, মই ইনষ্টাগ্ৰামত PDFটো দি দিম। ঠিক আছে, আৰু নেক্সট তোমালোকৰ কি টপিকৰ ওপৰত ভিডিঅ' লাগে মোক ক'বা। লগতে বাকী ছাবজেক্টবোৰৰো কুৱেশ্যন পেপাৰ মই দিম ক্লাছ 6ৰ, সেইবোৰৰ লিংক ডেছক্ৰিপশ্যনত থাকিব, গৈ পেলাই চাব পাৰিবা। ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰাম, ফেচবুক চব লিংক আছে, গৈ পেলাই ফ'ল' কৰি দিবা তোমালোকে। ঠিক আছে, আৰু কাৰ পৰীক্ষা কেনেকুৱা হ'ল মোক আহি পেলাই ক'বলৈ নাপাহৰিবা। চ' এইকেইটা তোমালোকে প্ৰশ্ন স্ক্ৰীনশ্বট মাৰি ল'ব পৰা, প'ষ্ট কৰি ভিডিঅ'টো প'ষ্ট কৰি স্ক্ৰীনশ্বট মাৰি ল'বা। যদি কোনোবাই আখৰকেইটা ঘোলা দেখা পাইছা তেন্তে ছেটিংছত গৈ পেলাই তোমালোকে ভিডিঅ'ৰ কোৱালিটিটো ইনক্ৰিজ কৰি ল'বা। বাকী আজিলৈ এইখিনিয়ে ভিডিঅ'টো, কাৰণ 41 নম্বৰলৈকে প্ৰশ্ন আছিল, মই 41 নম্বৰলৈকে দেখাই দিলোঁ। বাকী লগ পাই আছোঁ বেলেগ এটা ছাবজেক্টৰ ভিডিঅ' লৈ, চ' আজিলৈকে এইখিনিতে সামৰণি মাৰোঁ। বাই বাই।